তো হে গাইছ ওয়েলকাম টু মাই চেনেল ঋষি কাশ্যপ আজি হৈছে ফাকুৱা আৰু ফাকুৱা দিনা মায়ে একটা খৰালৈ কাম কৰি আছে মানে একদম ৰেষ্ট নাই মানুহ না কি মাই ইয়াতে ষ্টেপত মাটি ভৰাই আছে মানে মই কৈছো কালি আৰি দিম আজি ফাকুৱা ইটা মই ফাকুৱা খাদবা যাম ৰক্ষা নাই মানে বৰষুণ জানো আহিব এই ৰ'দ দিছি বৰষুণ আহা নাই তোৰ ইমান ৰক্ষা নাই কি আৰু কি ৰক্ষা নাই কি ৰক্ষা নাই তোৰ কি ৰক্ষা নাই কি ৰক্ষা নাই এতিয়া বলক মোৰ নিজৰ লগতে আপোনালোকৰ জীৱনটো ৰঙীল কৰিবলৈ বলক ফাকুৱা খেলি আহো বলক তো গাইছ আমি এতিয়া মানে ফাকুৱা খাদবা যাম খেদবা মানে আৰু বাইক চাইক লৈ ঘূৰিম মানে নেকি জীৱনে আমাক বহুত কথা শিকায় কিন্তু আমি চব কথা পাহাৰো আৰু পুৰা ফাকুৱা চকা ৰং চং লগাই ল'লো পুৰা নিজৰ ব্লেক এণ্ড হোৱাইট জীৱনটো তাতে ৰঙীল কৰিবলৈ পাৰোঁ তাৰে কামনা নাই পুৰা ফাকুৱা ৰং চং লগাই ল'লো এতিয়া বলক আমি ফাকুৱা খেলিবলৈ যাওঁ বলক ধুনীয়াকৈ দিয়া ধুনীয়াকৈ চুলিটো বনাই দে চুলিটো বনাই দে আচ্ছা আনন্দ দিয়া হে কইলা বাবা আনন্দ দিয়া হে কইলা আৰু আহি পালো বিজুলী থবা আৰু বিজুলী থবা বঢ়িয়াকৈ কাপ চাহ খাই লওঁ আৰু লগতে আছে সেইটো লাল মোহন তো গাইছ আমি ফাকুৱা খাই আহি আছো আগত এতিয়া পুলিচ আছে আমাক মানে মাতি আছে বুলি আৰু আমি এটা ৰৈ আছো মানে আমাৰ হেলমেট নাই এই আগত পুলিচটো মাতি আছে আপোনালোকৰ লোকেল পুলিচটো এতিয়া কি কৰো তাকে চিন্তা কৰি আছো মানে পুলিচে মাতি আছে আগত পুলিচ আছে মাতি বুলি এতিয়া আমাৰ হেলমেট নাই নহয় পুলিচে মাতা দিন বস্তি গাইছ পুলিচে ইংকে মাতি বুলি আমাৰ এতিয়া এটাও হেলমেট নাই এতিয়া কি কৰো এতিয়া চব ৰৈ আছো এতিয়া খবৰ দিছে নেকি হয় খুৰা লাহে চব লাহে গাইছ আনন্দ দিয়া হে কইলা বাবা তো গাইছ মোৰ দুখৰ কথা কোনেও নুবুজে এই ফাকুৱা দিনা আপোনালোকে কম বুলি ভাবছো যদি আপোনালোকে বুজিব আৰু গম পাইছিলো আপোনালোকে নুবুজিব বুলি এইখিনিতে আপোনালোকক এটা মই কথা কওঁ জীৱনত বহুতো বাধা আহিব কিন্তু আপুনি মোৰ দৰে এনেদৰে আগুৱাই যাব লাগিব এনেদৰে দৌৰি আগুৱাই যাব লাগিব গাইছ দৌৰি apa ফাকুৱা খালছা হেপী হলি বুলি কয় হেপী হলি হেপী হলি বুলি কয় হেপী হলি apa কয় হেপী হলি কত পলাইছা তাই হেপী হলি গাইছ আজি ই দুনিয়া চিয়াবিলাক পুৰা একদম ফাকুৱা হৈ হাত খান চাওঁ আজি হাত নৰা আৰু হাত খান পুৰা একদম চিয়াবিলাক গালত গেছি আৰু নাই চাল্লা নীলাস অসভ্য रुको जरा सबर करो তো গাইছ এতিয়া আমি বঢ়িয়া কথা এওবা ধৰি শান্তি নাই ভিডিঅ' বনাব কণী কেনে চুকা খেৰি খৰাই পালো মানে ফাকুৱা খেৰা মানে কি আৰু নে বাইকে চাইকে খুচু এনে কালেকশ্যন কৰিলো অলপ মানে লগৰ পৰাই দোকানৰ পৰাই তেনেকুৱাকে আমাৰ চিনাকি মানুহ তাৰ কালেকশ্যন কৰি ৰাতি খানাটো খাম আৰু মায়ে পুৰা বহি আছে আমাৰ ফাকুৱা বুলি কিবা কবি নেকি ৰাইজক কিবা এটা কৈ দি ফাকুৱা বুলি কিবা এটা মই ফাকুৱা বুলি মাক কিবা এটা কবা দিলো মায়ে কৈছে কিবা এটা এই মানুহ বেলেগ মাও বাকী যিয়ে নহওক মা দেউতাই যেতিয়া এনেদৰে কাম কৰি থাকে তেতিয়া মা দেউতাক অলপ সহায় কৰি দিব লাগে মোৰ কথা বেলেগ দেচোন বাৰু ফাকুৱা খাই আহি গা ধুলো ভাত খালো এতিয়া আপোনালোকক এটা মই কথা ক'ম যেতিয়া মোৰ বয়স 5 বছৰ আছিল তেতিয়া মোক আমাৰ ককা এটা কথা কৈছিল কি বা কৈছিল পাহৰি থাকিলো নহয় ঠিক আছে আপোনালোকক মনত পৰিলে কম এতিয়া আমি খানা খাবলৈ যাওঁ বলক আৰু আমাৰ পুৰা খানা ৰেডি হৈ আছে পুৰা এইবিলাক চৌকা টৌকা কি কৈছা একবাৰ কৈছে ভালকে তই সেই ইয়াৰ এই শিৱৰাত্ৰি পূজাৰ দিনা ভাং খাই ইয়াৰ নিচা পাতা নাই ইয়াৰ
আমাৰ ইয়াৰ খানাৰ আৰম্ভণি কাৰণ সুদা চৰু বৈছি ইয়াৰ পিছত আৰু আছে নেকি আৰু আছে ইয়াৰ পিছত এটা দাদা মাংস বহিব এটা চাউল বহিব এই আৰম্ভণিহে দীপদে ভাই ভিডিঅ'টো ক'বা ধৰি নহ'লিয়ে অলপ তই ৰক্ষাৰি তই এইখিনিতে এটা কথা আপুনি ফাকুৱা ৰঙৰ পৰা আঁতৰত নহয় আপোনাৰ জীৱনত ৰং সলোৱা মানুহবোৰৰ পৰা আপুনি আঁতৰত থাকক তো গাইছ আজিলৈ ভিডিঅ'টো ইমানে যদি ভিডিঅ' চাই আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত কোনো লোকে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই টেপ কৰিব তো আজিলৈকে আহিলোঁ